নমস্কাৰ পৰ্যটকৰ বাবে লৈ আহিছো এই মুহূৰ্তত এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। আপুনি যদি শ্বিলং মেঘালয়লৈ যোৱাৰ কথা ভাবিছে তেনেহলে আপুনি এতিয়াৰ পৰা যাব পাৰিব। কোনো ধৰণৰ এতিয়া আৰু কোনো ধৰণৰ সমস্যা নাই, কিয়নো অসম মেঘালয়ৰ যি সমস্যা আছিল সেই সমস্যা উৰ পৰিছে। আপুনি শ্বিলং, ডাউকি, চেৰাপুঞ্জী ইত্যাদি স্থানলৈ যাব পাৰিব, টেক্সি গাড়ী লৈ আপুনি যাব পাৰিব শ্বিলং ফুৰিবলৈ। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। আৰু অৱশেষত উৰ পৰিল অসম মেঘালয় সমস্যাৰ, অবশেষত উৰ পৰিছে অসম মেঘালয় সমস্যাৰ। এতিয়াৰ পৰা যাব পাৰিব শ্বিলং, ডাউকি, চেৰাপুঞ্জীলৈ। এতিয়াৰ পৰা আপুনি যদি যাব বিচাৰে শ্বিলং ফুৰিবলৈ তেনেহ'লে আপুনি যাব পাৰিব। সকলো প্ৰতিবন্ধকতা এতিয়া আঁতৰিল আৰু লোৱা হৈছে বৃহৎ সিদ্ধান্ত। সকলো প্ৰতিবন্ধকতা আঁতৰাই লোৱা হৈছে বৃহৎ সিদ্ধান্ত। বাণিজ্যিক বাহনৰ ক্ষেত্ৰত নাথাকিব কোনো নিষেধাজ্ঞা। বাণিজ্যিক বাহনৰ ক্ষেত্ৰত এতিয়াৰ পৰা নাথাকিব নিষেধাজ্ঞা। অসমৰ পঞ্জীভূত বাণিজ্যিক বাহনে মেঘালয়লৈ নিব পাৰিব পৰ্যটক। আৰু ব্যক্তিগত বাহনৰ ক্ষেত্ৰতো আঁতৰোৱা হৈছে সকলো বাধা। ব্যক্তিগত বাহনৰ ক্ষেত্ৰতো যি বাধা আছিল সেই বাধা এতিয়া আঁতৰোৱা হৈছে। ব্যক্তিগত বাহনে নিব নোৱাৰিব কিন্তু পৰ্যটক। লক্ষণীয়ভাৱে ব্যক্তিগত বাহনে পৰ্যটক নিব নোৱাৰিব। ব্যক্তিগত বাহনত যদি ভাড়া মাৰে তেনেহ'লে জৰিমনা ভৰিব লাগিব পঞ্জীভূত বাহনৰ গৰাকীয়ে। 28টাকৈ চালক সন্থা পৰ্যটন বিভাগৰ পৰ্যালোচনাৰ পাছত লোৱা হৈছে এই বৃহৎ সিদ্ধান্ত। আৰু অসম মেঘালয় পৰ্যটন বিভাগৰ বিষয়াও বহিছিল উক্ত বৈঠকত। আৰু বৈঠকত বহাৰ পাছতে এই সিদ্ধান্ত লোৱা হৈছে। অসমৰ পৰ্যটকক উপযুক্ত নিৰাপত্তা দিয়াৰো সিদ্ধান্ত লোৱা হৈছে এতিয়া বৈঠকত। আৰু অৱশেষত উৰ পৰিছে অসম মেঘালয় সমস্যা। যিহেতু দেখিবলৈ পোৱা গৈছিল যিসকল যাত্ৰীয়ে মেঘালয় ফুৰিবলৈ যাব বিচাৰিছিল তেখেতসকলৰ সন্মুখত আছিল বাধা, কিয়নো মেঘালয় যিসকল থলুৱা বা খিলঞ্জীয়া ড্ৰাইভাৰ আছিল, চালক আছিল, চালক সন্থাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল। এক প্ৰকাৰে দাদাগিৰি দেখুৱাইছিল যে ইয়াত কেৱল মাত্ৰ শ্বিলঙৰ বাহনহে চলাব পাৰিব, বাণিজ্যিক বাহনৰ জৰিয়তেহে পৰ্যটকসকল যাব পাৰিব শ্বিলঙৰ বিভিন্ন স্থানলৈ। আৰু সেই নীতি নিয়ম লৈ অহা হৈছিল আৰু জাকি লৈ চাঞ্চল্যৰ সৃষ্টি হৈছিল। দুয়োখন ৰাজ্যৰ মাজত ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত আছিল। আৰু এই যি সমস্যা আছিল এই সমস্যাৰ পৰাৰ পাছতেই, এই খবৰ অহাৰ পাছতেই শ্বিলঙৰ অধিকাংশই হোটেলৰ বুকিং কেনচেল কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছিল, নানা ধৰণৰ সমস্যাৰ সৃষ্টি হৈছিল। আৰু এই সমস্যা ইতিমধ্যে উৰ পৰিছে অসম মেঘালয়ৰ। এতিয়াৰ পৰা নিশ্চিন্ত মনে আপুনি কোনো বাধা নোহোৱাকৈ যাব পাৰিব শ্বিলং, ডাউকি, চেৰাপুঞ্জীলৈ। টেক্সি গাড়ী লৈ যাব পাৰিব, ব্যক্তিগত বাহন লৈও আপুনি যাব পাৰিব, কিন্তু ব্যক্তিগত বাহনত আপুনি পৰ্যটকক নিব নোৱাৰিব। পৰ্যটকক যদি আপুনি নিয়ে বা ব্যক্তিগত বাহনত যদি কোনো চালকে পৰ্যটকক শ্বিলঙৰ বিভিন্ন স্থানত স্থান পৰিদৰ্শন কৰাবলৈ লৈ যোৱা হয় লৈ যায় তেনেহ'লে ভৰিব লাগিব জৰিমনা পঞ্জীভূত গাড়ীৰ গৰাকীয়ে। আৰু এই সিদ্ধান্ত লোৱা হৈছে, এই নীতি নিয়ম লৈ অহা হৈছে। কিন্তু যি নীতি নিয়ম, অন্যান্য যিবোৰ বাধা আছিল, প্ৰতিবন্ধকতা আছিল, সকলো এতিয়া নাইকিয়া কৰি দিছে উভয় ৰাজ্যই। এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে 28টাকৈ চালক সন্থা আৰু পৰ্যটন বিভাগৰ পৰ্যালোচনাৰ পাছতে লোৱা হৈছে এই সিদ্ধান্ত। আৰু অসম মেঘালয়ৰ পৰ্যটন বিভাগৰ বিষয়াও বহিছিল এই উক্ত বৈঠকত। আৰু অসমৰ পৰ্যটকক উপযুক্ত নিৰাপত্তা দিয়াৰো সিদ্ধান্ত লোৱা হৈছে এতিয়া এই বৈঠকত। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, অসম মেঘালয়লৈ যাব পাৰিব এতিয়াৰ পৰা। আপুনি যদি অসম মেঘালয় ফুৰিব বিচাৰিছে, অসমৰ পৰা যদি মেঘালয় ফুৰিব বিচাৰিছে, শ্বিলঙলৈ যদি যাব বিচাৰিছে বা ডাউকি, চেৰাপুঞ্জী ইত্যাদি স্থানত যদি যাব বিচাৰে তেনেহ'লে এতিয়াৰ পৰা যাব পাৰিব। টেক্সি গাড়ী লৈ গুৱাহাটীৰ পৰা আপুনি যাব পাৰিব। গুৱাহাটীৰ বাণিজ্যিক বাহনকো এতিয়া অনুমতি প্ৰদান কৰা হৈছে যে শ্বিলঙত গুৱাহাটীৰ পৰা অসমৰ অসমত পঞ্জীয়ন থকা বাহনো এতিয়া শ্বিলঙত গৈ পৰ্যটকক লৈ যাব পাৰিব। এই নিয়ম যি বাধা অনা হৈছিল সেই বাধা ইতিমধ্যে উঠাই লোৱা হৈছে। উভয় ৰাজ্যৰ মাজত বৈঠকত মিলিত হৈছে সিদ্ধান্ত লোৱা হৈছে যে এতিয়াৰ পৰা কোনো সমস্যা নাথাকিব। আৰু অসমৰ পৰ্যটকৰো এতিয়া নিৰাপত্তা দিয়াৰো সিদ্ধান্ত লোৱা হৈছে এই উক্ত বৈঠকত। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, অৱশেষত উৰ পৰিছে অসম মেঘালয় সমস্যাৰ। গতিকে আপুনি যদি যাব বিচাৰে অসমৰ পৰা মেঘালয় ফুৰিবলৈ, মেঘালয় শ্বিলং হওক, ডাউকি হওক, চেৰাপুঞ্জীলৈ যদি আপুনি ফুৰিবলৈ যাব বিচাৰে তেনেহ'লে আপুনি যাব পাৰিব। বাণিজ্যিক বাহনৰ ক্ষেত্ৰতো নাথাকিব কোনো নিষেধাজ্ঞা। এতিয়াৰ পৰা সকলো বাধা আঁতৰাই দিয়া হৈছে। গতিকে আপুনি ব্যক্তিগত বাহন হওক বা বাণিজ্যিক বাহন লৈ যাব পাৰিব শ্বিলং ফুৰিবলৈ।